বুজালে হি বুজিব বুঝছেন নাই হি মূৰ লড়া হয় হেতু এটো চিন্তা মানে চিন্তা কৰিছো কলিতা পুলিশ আৰু দাৰুগাজনৰ মাজত জি হে প্ৰেম লীলা লিলি লিলি পপু হেই কি লিলি লিলি পপু হয় মই ভালকে বুজা কছন ক এমান ডাঙৰ কথা মই গমে না পাং নহয় এনকি জি মাথাৰ পানী চানি লৈ বহি আছা কথা কি ও পুলিশ কাইদ মু অন্তখন একেবাৰে ভাঙি ছিঙি থান মান হৈ গৈছে কিবা খং উঠিব বাপেকে দুজনী বিয়া কৰাম বাপেকে দুজনী বিয়া কৰাম হেৰা অ শুনিছানে কিবা খং উঠিব বাপে হেৰা শুনিছানে ভাল মানুহজনী এই ভাৰঘৰটোলৈ আহি বেয়া হৈ গ'ল আগতে কিমান প্ৰতিভক্তি আছিল হেৰৌ মানুহৰ ড্ৰয়িং ৰুমতো লিখা থাকে পতিয়েই দেৱ পতিয়েই সেৱ পতি পৰম দেৱতা নাই নাই আজিকালি সেইবোৰ নীতিশিক্ষা চব পাহৰি গ'ল হেৰা শুনিছানে কালি ৰাতিৰ মাৰ্কেচত পাহৰিলে হ'ব পাই হেৰা এফালে আহা কি হ'ল ইমানকৈ চিঞৰিছো শুনা নাই নেকি শুনিছো মই ৰবট নহয় নহয় যে চুইচ দিয়াৰ লগে লগে হাজিৰ হ'ম হাব্বা এতিয়া তৰ্ক কৰিব নালাগে মালিকক কৈ দিবা অহা মাহত ঘৰ খালী কৰিম মই খালী নকৰো আৰে নকৰিবা তো বয়ফ্ৰেণ্ড পাইছা যে ধেমালি নকৰিবা আৰে এইটো ভাড়া ঘৰ হ'ল নেকি বেলেগ ঘৰ ল'ম কেইমাহমান ৰোৱা তুমিও চাকৰি বাদ দিব লাগিব হেৰি বিয়াৰ পাছত অত বছৰে শুনি আছো সেই একেবোৰ কথা শেষত গৈ লোকৰ ভৰিয়ে হাতে ধৰিবলৈ মইহে চাকৰিব লাগিব কিন্তু মই আৰু নোৱাৰো আৰু শুনক ভাড়া ঘৰ সলনি মই নকৰো কৰিব লগা হলে জীৱনত বহুত কিবা কিবি সলনি কৰিম চাহ খাব নেকি খাই যদি ক'ব খাবে নেকি খাই তেজি খাবে মোৰ মূৰটো খুৱাব খুজিছা নাই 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 যিমান পাৰি সোনকালে এই ভাড়া ঘৰটো সলাব লাগিব এই মালিকৰ পুতেকটোক ব্যৱহাৰ কৰি আছোতো ধৰা পৰিলেতো আই জি পিৰ লগত মালিকৰ ভালেই হেৰা ঐ সুধা চাহ নাখাওঁ পকৰি কেইটামান ভাজা শুনিছা নাই হেল্ল' ইয়া ইয়া মুন কেক্টাছ স্পিকিং ইয়া প্লেনটোতো কৰি আছো ইমিডিয়েট মানে আপোনাৰ ছেপ্টেম্বৰ অক্টোবৰ ফাইনেল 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 নাই নাই ল'ম যেতিয়া আটাইবোৰ সা সুবিধা থকাই বাছি ল'ম আৰু 30 লাখ নো প্ৰব্লেম এক মিনিট হ'ল কৰিবচোন মিষ্টাৰ হেমন্ত কাকটি য়েছ মই বলিয়ালি কৰা বুলি ভাবিছিল নহয় এয়া বি এম ডাব্লিউৰ ছেলছ এক্সিকিউটিভৰ লগত কথা পাতি আছোঁ এক্সকিউজ মি হেল্ল' আপুনি মোৰ পাপাৰ লগত অলপ কথা পাতিছোঁ হেল্ল' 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 গুড ইভিনিং হয় মই মুন কাকটি বাবে কৈছোঁ হেৰি মই ৰং মোৰ নিজৰ মুখৰ ৰঙেই উৰি গৈছে মই আৰু কি ৰং ছিলেক্ট কৰিম আচ্ছা আপুনিও বলিয়া মানে আপুনি কোম্পানীৰ পৰা ফোন কৰিছেতো নাই নাই মই ক'ব খুজিছোঁ কি যে আপুনি একচুৱেলি আপুনি মানে ক'ৰ পৰা হ'ব হেল্ল' য়েছ আই মুন কাকটি একচুৱেলি ডেফিনেটলি ডেফিনেটলি কল ইউ লেটাৰ দেখিলা হা তুমিহে মোক গুৰুত্ব নিদিয়া কিমানৰ পৰা যে ফোন এক্সকিউজ মি টকা এহেজাৰ হ'ব নেকি মানে অলপ দৰকাৰ আছিল এহেজাৰ টকা বিচাৰি মোক লাজ নিদিবা হা লাখত কথা পাতিবা 1 লাখ দে এমাহ দুমাহমানৰ পিছত পাতিবা আৰু হিচাপ কৰি কৰি আমনি লাগি যাব বেটা সি গমেই পোৱা নাই ছেলছৰ মানুহক এটা ফোন নাম্বাৰ লাগে বাছ এটা কাষ্টমাৰৰ লগত কথা পাতিলে হৈ গ'ল সিহঁতৰ কাম অফিচত বহি বহি মই কিমান ছেলছৰ মানুহৰ লগত কথা পাতিলোঁ ব্ৰেকিং নিউজ মহানগৰী ড্ৰাগছৰ চোৰাং ব্যৱসায়ীৰ তিগিল ঘিলনি পুলিচৰ জোৰ তদন্ত
আছে চাগে কোনোবা সম্ভ্রান্ত বাপেকর পুতেক এই বাপেকবিলাকক নহয় বৈদ্য তুলাই দিব লাগে দুই নম্বরী বাপেকর দুই নম্বরী সন্তান আচ্ছা ই হাতিমুরিয়ায় ঘর খালি করিলে নে নাই এ হব দে কাইলৈ চাম দে আজি নিউজকে চাও ভালদরে কানু ফোন আহিল আমার এও হ্যালো হে নাই নাই ঘরতে আছো যাম আৰু দিয়া এনেও নো মোৰ সেইখন ঘৰত কি কাম আছে ঘৰৰ কামবোৰ চোৱা ঘৰৰ মানুহবোৰ চোৱা এইবোৰহে আৰু শুনাচোন মই মুম্বাইলৈ যোৱাটো কি কৰিলা সোনকালে কৰা কিন্তু দেই এইবোৰ কৰাতকৈ দেখোন তুমি মোক বিয়া নাপাতিলেও হ'লহেঁতেন উফ কি জানো হয় নাই নাযাওঁ আমাৰ তাৰমানে ঘৰৰ মানুহবোৰৰ সকলোৰে বেমাৰ দেউতাৰ বেমাৰ দাদাৰ বেমাৰ সকলোৰে বেমাৰ ভাল হোৱাৰ পিছতহে মই যাব পাৰিম ঠিক আছে হ'ব দিয়া বাই ঐ তই যে আমাৰ সবৰে বেমাৰ বুলি কলি আমি দেখোন চব ঠিকে আছো সি নহয় অ সেইখন ঘৰলৈ মাতি আছে যে সেইকাৰণে কৈ দিলো আৰু যোৱাই কি ক'লে তোক মুম্বাইলৈ কেতিয়া নিব নাজানো অ মা কেতিয়াবা নিয়ে আমাৰ এওঁ বোলে বাহিৰলৈ যাব লগা হৈয়ে আছে জানো পাই তহঁতৰ কি হৈছে এনেকে কিন্তু সম্পৰ্ক নিটিকে দেই মই কৈ দিলো আৰু তই ইয়াত থাকিলে তোক চাবলৈ ল'ৰা আহিয়ে থাকিব বিয়া কৰাই নিবলৈ ওলাবহি কেতিয়াবা ল'ৰা হয় নেকি বৰ বঢ়িয়া হ'ব দিয়া আমাৰ এওঁক ভয় খুৱাবলৈ বৰ ভাল হ'ব ন ভয় খুৱাবি হা যিটোৰ কথা কৈছো সেইটো দেখিলে তইহে ভয় খাবি কিয় কিজনীবা মোৰ আকৌ পচন্দেই হৈ যায় ই পচন্দ হ'ব হয়নে তাকতো মই কালি পিটিলোহেঁতেন ঘৰ এৰি দিবলৈ কৈছো মই তাক আমাৰ ভাড়া ঘৰত থাকা সেইটো সেইটো নহয় ইটো হাতীমুৰীয়া কি সেই জলহস্তিটো গম পালি এতিয়া হা আচ্ছা ৰচোন এই জোঁৱাইক মোৰ বা ফোনত লগাই দিবিচোন মই কথা পাতিম এনেকে তহঁতৰ সংসাৰ নচলিব বুজিছ নাই কথাটো মইহে চিজিল কৰিব লাগিব আচ্ছা এইবোৰ বাদ দে তই আহচোন পাকঘৰলৈ আহ মোক অকণমান সহায় কৰি দেহি আহ উফ মানে এইখন ঘৰত থকাতকৈ নহয় সেইখন ঘৰত থকাই ভাল কোনো একো ক'বলৈও নাই একো কৰিবলৈও নাই হেই মানে মোক চান্দিনী ওৰফে মাজনী ওৰফে জুৰিৰ লগত মিলন ঘটাই দিয়ক কি তাৰমানে তুমি ক'ব খুজিছা মই তোমাক ধোকা দিব খুজিছো সিখন বিশ্বাসো নাই মোৰ ওপৰত তোমাৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়াইছে ছুপাৰ ভেচমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল চো কিচমিচ বেলেটেলো অটল অটো গুড নাইট ফাস্টগার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর আনওয়ান্টেড 21 ডেজ চকি অর নথিং ভি ওয়াশ ওয়াইলস্টোন কোট বি ফর বি ট্যাক্স টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসলেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স আর নিহার জেসমিন ৰাতিপুৱাই যে তই বৈ থৈ দিলি শুন হোম মিনিষ্টাৰে যেতিয়া তোক ঘৰ খালী কৰিবলৈ দিছে ইমিডিয়েট খালী কৰ জুৰিক বিয়া পাতে ইমান কাইদেউ নামটো জুৰি নেকি ইমানবোৰ নাম মই কিন্তু কাইদেউ এটা নামেহে মাতিম অ কাইদেউ আপুনি মোৰ দেৱৰো দেৱ এইটো লওক মোৰ প্ৰতি সন্তুষ্ট হওক মোক চান্দিনী ওৰফে মাজনী ওৰফে জুৰিৰ লগত মিলন ঘটাই দিয়ক এইটো মানে কি দিলি হা এইটো ইমান পুৰা আছে ৰাতিপুৱা ৰাতিপুৱাই বৰ বেয়া বস্তুৰ হাত দিলোঁ নহয় গোটেই দিনটো এতিয়া লগ লগাই থাকিব এক মিনিট তই ওৰফে ওৰফে কৰি আছ যে বহুত নাম যে চান্দিনী মাজনী জুৰি তই কোনটো নামেৰে চিনি পাৱ চান্দিনী
ও কাইদে বাকি কেটা নাম পিছতে গম পাও আচ্ছা কি চা চা অন্ধিনি আচ্ছা বাসি গলি ঘর খালি করিব না লাগে তা মানে কাইদে বিয়া ফাইনাল হাতখনের নহয় ঘর খালি নকরাতো হে ফাইনাল চান্দিনি বর বেয়া ঠাইত হাত দিলি চিন্তা করে চাব লাগবে বুঝ এতিয়া এইটো দিলি কত রাখা যায় চাও রসুন জায়গা এটুকুরা কত রাখব পড়া যায় কাইডিয়া দুখন আসল কথা তো নকলে এ না না আজি ডেলিভারি হয়ে যাব পয়সা কিন্তু ক্যাশ লাগবে কি পুলিশ আরে মোর মিসেস পুলিশ হয় আর মোর লগত যে যায় পার্টনার তো এই পোয়ালিটোর কথা কইছো তার দেউতাকর আই জি পির লগত খুব ভাল চিনি নাকি ভাল মানে অল্প বেশিয়ে ভাল ঠিক আছে দে আজি ডেলিভারি হয়ে যাব রাখিছো আচ্ছা মাল ডেলিভারি হয়ে যাব কেস লম হয় পয়সা দেখি যদি লাগে লাগে বলে হুলস্থুল করে দিয়ে আরে তুই কিডাল পাবি তেলর নামত 100 টাকা দিনটোর হাজিরা 800 টাকা আর ভাতখোৱাৰ নামত 40 টাকা তাতে কিডাল পাবি কোন হুমায়ক দাদা গুড মর্নিং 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 হ্যাঁ আজি যাব নহয় যাম যাম আজি ভাই আসল কাম আরম্ভ হয়েছে আসল কাম মানে আহা একদম সময় নাই আজি রাতি হব পারে রাতি ও হেৰি মোৰ মানে এখনৰ মানে স্কুটাৰখনৰ ৰাতি লাইটটো নজলে এখন মানে ডে বাইক নাইট বাইক নহয় এ দিলা নহয় প্ৰবলেমত পেলাই বাৰু তুমি উলুৱা গৈছোন যোৱা ও দাদা কালি কি হ'ল জানে নাই কালি মই সপোনত তামাম এটা বস্তু দেখিলোঁ নহয় তাৰমানে কি হ'ল ইমান পইচা দেখিছোঁ ইমান পইচা দেখিছোঁ পইচাখিনি মোৰ হিচাপ কৰি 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 হাতুখন বিষাই গৈছে তারপর আপনি কলে বাকসত ভরাই থাকলে পয়সাখিনি মই বাকসত ভরাই থাকলো তারপর আপনি কলে তলা মারি দিয়া তলা মারি দিল তারপর চাবিটো লই ললে নহয় আপনি মই এটকাও নাপালো কি তার মানে তুমি কব খুজিছা মই তোমাক ধোকা দিব খুজিছো কি কোন বিশ্বাসও নাই মোর উপর তোমার এ মই সপোনৰ কথা হে কৈছো আচ্ছা দাদা আজিৰ পৰা যে আমাৰ আসল কামটো স্টার্ট হ'ব মানে আমাৰ ব্যৱসায়টো কি ব্যৱসায় এ ধৰা তুমি দুনিয়া গুণ থকা এবিধ পাউডার এবার গুণ নলে এড়াব নোৱাৰা পারফিউমৰ নিচিনা মানে এই যে আতৰ দুবাইত হয় তেনে কয় আচ্ছা এটা কাম কৰা তুমিও ৰেডি হোৱা গৈ মইও ৰেডি হওঁ ঠিক আছে ফটাফট কৰি আছো বেটা এবার তো গোন্ধাই লব পাৰিলে মোৰ লটাৰী ফুলি এইজনীও আমাৰ ছোৱালী নহয় হেৰি আমাৰ এজনীয়ে ছোৱালী নে কোনোবা সতিনীৰ বেটি রাম খালি নিজৰ ট্ৰেকত লৈ যাবা এটা কাম কৰা তুমি ইয়াতে ৰুৱা মই আহি এ ৰবচোন ৰব ৰব ময়ো যাওঁ লগতে ময়ো বিজনেছটো কি শিকিব লাগে নহয় তুমি একো নাজানা হে মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত অলপ পিছত মই অফিচলৈ যাম দিনটো তোমাৰ লগত দেখা দেখি নহ'ব অসন্তুষ্ট নহ'বা ৰাতি আমি লগ হ'ম দুয়ো অকলে কিন্তু তোমাৰ এই লগৰ কেইটাক মই মাত নিদিওঁ বদমাছ এনিৱেজ গুড নাইট এই কিবা বোলে নে হেভ এ গুড ডে ডোন্ট ডিষ্টার্ব মি হ্যালো ক্যান ইউ হিয়ার মি এ আপুনি সোফার তললে চাই কি গুড ডে গুড বাই কৰি আছে এ নহয় হে এই সোফার তলত নিগনি ডালকলিয়া কি কথা চাও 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 ও রাম নিগনি ডালকলিয়া নাই নাই মই কব কৈছো নাই তার মানে নাইটুকে নাইট নাইটৰ নিচিনা হৈছে কিন্তু একচুয়ালি নাই অ তাকে মই ভাবিছো আমাৰ সোফাৰ তলত নিগনি ডাল হৈ কেনেকে ওলাব মই খুদ মানুহজনী সদায় থাকোৱে আৰা তুমি মেকুৰী নেকি যে তোমাৰ ভয়ত নাহা কৈ থাকিব কিনো কথাবোৰ কয় বাৰু মানুহটোৱে মই চেক কৰিয়ে থাকো সদায় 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 অ সদায় আৰু ৰবচোন কথা এটা কওঁ এই আমাৰ কেঁচুমুটীয়াটো এই কি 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 এইটো হাতীমুৰীয়া নে কি সি গ'ল নে নাই আমাৰ ঘৰৰ পৰা নাযায় জোঁৱাইৰ বোলে ইয়াৰ পৰা নাযায় কি নাই যোৱা কিয় নাযাব হে যাব লাগিব দহটো ৰুমত যাব লাগিব
ৰবচোন আপুনি কি ক'লে জোঁৱাই হেৰি জোঁৱাই বুলি ক'বলৈ লাজ লগা নাই আপোনাৰ আপোনাৰ এটাই জোঁৱাই তাকো মুম্বাইত থাকে বিদেশলৈ অহা যোৱা কৰিয়ে থাকে আৰু এইটো এইজনীও আমাৰ ছোৱালী নহয় হেৰি আমাৰ এজনীয়ে ছোৱালী নে কোনোবা সতিনীৰ বেটি ৰাম খালি নিজৰ ট্ৰেকত লৈ যাবা মানে ঘটনা হৈছে কি মই চান্দিনীৰ কথা কৈছো এই মাথাত মাল নাথাকাটোৰ কোনোবাই মাথাত সুমুৱাই দিছে যে চান্দিনী আমাৰ ঘৰলৈ আহি থাকে আৰু আমি সকলো ঠিক কৰি দিব পাৰিম বুলি হেৰি চান্দিনীয়ে এইটোক বিয়া কৰাব চান্দিনীক এতিয়া বিয়া পাতিবলৈ বহুত কিবা কিবি লাগিব ডাঙৰ বায়'ডাটা এতিয়া মোৰ ধাৰণা হয় অহাবাৰ ইলেকশ্যনত কোনোবা এটা সমষ্টিৰ পৰা চান্দিনীয়ে যে খেলিব সেইটো খাটাং আজি সংবাদমেল পাতি হাত জোকাৰি জোকাৰি চিঞৰি চিঞৰি কৈ আছে মালিকসকলে আমাৰ কাৰণে কি কৰিছে মালিকসকলে তেতিয়াহ'লে হাতীমুৰিয়াৰ ফালে হ'লেই আৰু ৰ'বা হৰা আমাৰ যে চলচলীয়া সমষ্টি এখন আছে তাত এখন নেত্ৰী আছে তেওঁ যেনেকৈ ৱেটিং লিষ্টত দুই তিনিটাক ৰাখি থৈছে আমাৰ চান্দিনীয়েও চাগে হাতীমুৰিয়াক ৱেটিং লিষ্টত ৰাখি থৈছে আৰে ৱেটিং লিষ্ট হ'ল কি হ'ল ফেচিলিটি একেই না এই হ'ব অদৰকাৰী কথাবোৰ কৈ থাকে এটা কাম কৰা মই অফিচলৈ যাব ৰেডি হওঁ তুমি ভাত ভাড়া কৈছো অঁ বলক বলক আজি ভাগ্য ভাল হাতীমুৰিয়াৰ নহ'লে সেই পুঠি মাছৰ মূৰ চুবুৱাটি তাক মই চুবাই পেলালোহেঁতেন চলো এটা সমস্যা শেষ হ'ল কিন্তু এওঁক ইয়াতে ৰাখিব নোৱাৰি কাৰোবাৰ চকু পৰি যাব পাৰে কিবা এটা বেলেগ ব্যৱস্থা কৰোঁ আহা আইডো এ আইডো আহা নাচি নাচি ৰাইজক জনোৱা সেৱাহে সেৱাহে যুদ্ধত এজন এজনকে যায় নে নাযায় হয় মৰে নতুবা পলায় তাৰপাছত ইজন আগবাঢ়ি যায় যায় নে নাযায় যুদ্ধ বুলি ক'লে যে মাৰপিট কৰিব লাগিব নেকি এক্সাম্পল বিজনেচত তুমি যুদ্ধ বুলিয়ে ধৰাচোন আৰু এটা কথা বুজিছা আমি যেতিয়া এনেকুৱা বিজনেচত আহিম তুমি স্কুটাৰখন পলাব পৰাকৈ নতুবা ঘৰৰ ফালে যাব পৰা ৰাস্তাৰ ফালে মোক পাই থবা বুজিলা কেনেকুৱা কৰিব মানুহটোৱে যুদ্ধ মৰা পলুৱা আৰে বিজনেচেই কৰিছোঁ বিজনেচতকে এইবোৰ ক'ৰ পৰা আহিব সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডইল আগবঢ়ালে ছুপাৰ বেছমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল বেছমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাস্কার্ড পঢ়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর আনওয়ান্টেড 21 ডেজ চকি অর নাথিং ভি ওয়াশ ওয়াইলস্টোন কোট বি ফর বি ট্যাক্স টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসলেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স আর নিহার জেসমিন